অশুভ শক্তিক বিনাশৰ বাবে ধৰালৈ আগমন দেৱী দুৰ্গাৰ। মহালয়া উপলক্ষে ডিব্ৰুগড়, মৰাণ, তিনিচুকীয়াত লাখ লাখ ভক্ত সমবেত হ'ল ৰাজপথত। পুৱতি নিশা 3 বজাৰ পৰাই পূজা অৰ্চনা, নৃত্য নাটিকা, বাটৰ নাটেৰে আৰম্ভ হ'ল শুভ মহালয়া। দেৱীৰ আবাহনী মন্ত্ৰোচ্চাৰণেৰে মুখৰ সমগ্ৰ ৰাজ্য। মহালয়া উপলক্ষে ৰাজ্যবাসীৰ লগতে ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ বিভিন্ন ঠাইত ভক্তপন ৰাইজে মহালয়া অনুষ্ঠিত কৰা ঠাইলৈ ওলাই আহিল। ডিব্ৰুগড়ৰ কছাৰীঘাট, মৰাণ, চাবুৱা, দুলীয়াজান, তিনিচুকীয়া, ডুমডুমা, মাকুম আদিৰ স্থানত কাহিলি পুৱাতে হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে দেৱী মা দুৰ্গাৰ আদৰাৰ কামনাৰে একেলগে সমবেত হ'ল। মহালয়াৰ উপলক্ষে মৰাণত পুৱাই মা দুৰ্গাৰ আশীৰ্বাদ বিচাৰি শিশুৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠজনলৈ কৰিলে পদযাত্ৰা। এনে শুভক্ষণত কণ্ঠশিল্পী বিপিন চাওডাঙেও নিজৰ পৰিয়ালৰ সৈতে ওলাই আহি ভক্তপ্ৰাণ ৰাইজৰ সৈতে সমবেত হ'ল মৰাণ চহৰৰ ৰাজপথত আৰু আশীৰ্বাদ গ্ৰহণ কৰিলে দেৱী মা দুৰ্গাৰ পৰা। খেলৰ জৰিয়তে মই সমূহ অসমবাসী ৰাইজলৈ স্নেহশ্ৰদ্ধাৰ লগতে শাৰদীয় শুভেচ্ছা জনাইছোঁ। আজি মহালয়া লোকবিশ্বাস দেৱী আজি ধৰালৈ নামি আহে, গতিকে প্ৰত্যেক মানুহ ওলাই আহে। আমাৰ এই অঞ্চলৰ মানুহ, বিশেষকৈ মৰাণৰ মানুহ, এই অভিলেখ সংখ্যক মানুহ ওলাই আহে, বহুত বেছি ওলাই আহে। ইয়াতে দেখিছে আপোনালোকে এতিয়া লাখ লাখ মানুহ, গতিকে আজিৰ দিনটো আমি ওলাই আহে, খুব ভাল লাগে। সেয়াই আৰু কৈছে মৰাণত হয়। আমি বেলেগ জেগাতো গৈছোঁ, মহালয়াত নোযোৱা নহয়, কিন্তু মৰাণৰ কথাটো অলপ বেলেগ হয়। সবফালৰ পৰা আচলতে মৰাণডোখৰ মাজৰ জেগা, গতিকে লাখ লাখ মানুহ আহে মহালয়াৰ দিনা, সেইকাৰণে খুব বেছি ভাল লাগে। গতিকে ঘৰত থাকিব নোৱাৰি আৰু ওলাই আহোঁ। গতিকে ডিব্ৰুগড়ৰ মহাবাহু ব্ৰহ্মপুত্ৰ নদীৰ ঘাটসমূহত পুৱতি নিশা 3 বজাৰ পৰা ভক্তসকলে পূজা অৰ্চনা কৰিলে। ডিব্ৰুগড়ৰ ফুলবাগান, কছাৰীঘাট, কয়লাঘাটত অগণন লোকৰ সমাগম ঘটে। কাহিলি পুৱাৰে পৰা মৃত ব্যক্তিসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি মহাবাহু ব্ৰহ্মপুত্ৰৰ পবিত্ৰ জলৰাশিত সেৱা আগবঢ়ায় বিভিন্নজনে। এই পবিত্ৰ ক্ষণত এইদৰে ডিব্ৰুগড়ৰ মহাবাহুৰ বিভিন্ন ঘাটত হাজাৰ হাজাৰ লোকে বৈদিক প্ৰথাৰে মৃত ব্যক্তিসকলৰ প্ৰতি জনালে শ্ৰদ্ধা। মই সমূহ অসমবাসী ৰাইজলৈ শাৰদীয় শুভেচ্ছা জনালোঁ। আমি আচলতে মহালয়া বুলি ক'লে প্ৰত্যেক বছৰে ওলাই আহোঁ, খুব ভাল লাগে। বিভিন্ন ধৰণৰ মানুহ লগ পাওঁ, জেলেপি খাওঁ, তোমালোককো লগ পাওঁ, ভাল লাগিছে, খুব ভাল লাগিছে। আৰু আজিৰ পৰা এটা আৰম্ভ হৈছে, গতিকে লৈ ভাল লাগিছে। ইফালে আকৌ তিনিচুকীয়া জিলাৰ মাকুমত অনুষ্ঠিত হ'ল এখনি অসুৰ বিনাশিনী শীৰ্ষক নৃত্য নাটিকা। মাকুমৰ ৰজনীকান্ত খেলপথাৰত মাকুম দুৰ্গা পূজা সমিতিয়ে মহালয়া উপলক্ষে মাকুম মিউজিক একাডেমীৰ উদ্যোগত আয়োজন কৰিলে অসুৰ বিনাশিনী শীৰ্ষক নৃত্য নাটিকাখনি। তিনিচুকীয়া চহৰৰ থানা চাৰিআলিতো এখনি বাটৰ নাট প্ৰদৰ্শন কৰিলে তিনিচুকীয়াৰ কলা কুশলীসকলে। এইদৰে বুধবাৰ দিনটোত পুৱতি নিশা 3 বজাৰ পৰাই ভক্তপ্ৰাণ ৰাইজে মহালয়া উপলক্ষে দেৱী মাৰ আশীৰ্বাদ বিচাৰি তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰ বিভিন্ন স্থানত আনন্দ উল্লাসত মচকুল হোৱা পৰিলক্ষিত হ'ল। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।